আজি মই তোমালোকৰ লগত এই টাইগাৰ ইন দ্য জু পয়েমটোৰ কুৱেশ্যন আনচাৰ্ছবিলাক আলোচনা কৰিবলৈ লৈছোঁ। এতিয়া তোমালোকে ফাৰ্ষ্ট কুৱেশ্যনটো চাই লোৱা, আমাক কি সুধিছে চোৱা। ইয়াত সুধিছে যে হু ৰোট দ্য পয়েম এ টাইগাৰ ইন দ্য জু, মানে কি যে এই টাইগাৰ ইন দ্য জু বা চিৰিয়াখানাত এটা বাঘ নামৰ কবিতাটো বা পয়েমটো কোনে লিখিছিল। এতিয়া এই যিটো কুৱেশ্যন আছে, এই কুৱেশ্যনটোত আমাক এই টাইগাৰ ইন দ্য জু নামৰ কবিতাটোৰ কবিজন বা পয়েটজনৰ নাম সুধিছে। বুজি পাইছানে? এতিয়া তোমালোকে চাই লোৱা, ইয়াত কুৱেশ্যনটোৰ প্ৰথমতে তোমালোকে দেখিছা ৰোট বুলি লিখা আছে। ৰোট মানে কি জানানে? ৰোট মানে কি লিখিছিল। এতিয়া তোমালোকে চাই লোৱা আনচাৰটো কেনেকৈ লিখিব লাগিব, যে লেছলি নৰিছ ৰোট দ্য পয়েম এ টাইগাৰ ইন দ্য জু, মানে কি এই টাইগাৰ ইন দ্য জু বা চিৰিয়াখানাত এটা বাঘ নামৰ কবিতাটো বা পয়েমটো লেছলি নৰিছে লিখিছিলে। মানে কি লেছলি নৰিছেই হৈছে এই টাইগাৰ ইন দ্য জু নামৰ পয়েমটোৰ কবি বা পয়েট। ক্লিয়াৰ? বুজি পালা? এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ আহা। এতিয়া আমাক কি সুধিছে চোৱা নেক্সট কুৱেশ্যনটোত, যে হাউ ডাজ দ্য টাইগাৰ ষ্টক ইনচাইড এ কেজ ইন দ্য জু, মানে কি যে চিৰিয়াখানাত এটা পিঞ্জৰাৰ ভিতৰত বাঘটোৱে কেনেদৰে খোজকাঢ়ি ফুৰে। বুজি পাইছা? এতিয়া তোমালোকে ইয়াত চাই লোৱা, ইয়াত যে দ্য টাইগাৰ বুলি কৈছে, দ্য টাইগাৰ মানে ইয়াত চিৰিয়াখানাৰ ভিতৰত বন্দী কৰি ৰখা বাঘটোৰ কথা কোৱা হৈছে, যিটো বাঘক এটা কেজৰ ভিতৰত ৰখা হৈছে। দ্য টাইগাৰ মানে হৈছে কেজেড টাইগাৰ। বুজি পাইছা? এতিয়া চোৱা তোমালোকে ষ্টক বুলি যে কৈছে, ষ্টক মানে হৈছে কি সন্তৰ্পণে খোজ কঢ়া, মানে কি ৱাক ষ্টেলথিলি, ৱাক ইন এ ৱে ডেট শ্ব'জ ছামবডি ফিলছ এংগ্ৰি অৰ অফেণ্ডেড, এনেদৰে খোজ কঢ়া যিয়ে দেখুৱাই যে কোনোবাই খঙত বা অসন্তুষ্টিৰেহে যেন খোজ কাঢ়িছে। বুজি পালা? আৰু ইয়াত চোৱা ইনচাইড এ কেজ মানে কি পিঞ্জৰাটোৰ ভিতৰত। এতিয়া কেজ মানে কি? কেজ মানে হৈছে পিঞ্জৰা। আৰু ইয়াত যিটো কেজ বুলি কৈছে, কেজ মানে হৈছে বাঘটোক যিটো পিঞ্জৰাৰ ভিতৰত বন্দী কৰি ৰখা হৈছে সেই পিঞ্জৰাটোৰ কথা ইয়াত কোৱা হৈছে। আৰু ইন দ্য জু, জু মানে কি চিৰিয়াখানা। এতিয়া আমি আনচাৰটো ইয়াত কেনেকৈ লিখিব লাগিব, যে বাঘটোৱে চিৰিয়াখানাত পিঞ্জৰাটোৰ ভিতৰত কেনেদৰে খোজকাঢ়ি ফুৰিব, কেনেদৰে খোজকাঢ়ি ফুৰে চোৱা। আনচাৰটো হ'ব যে দ্য টাইগাৰ ষ্টক্স কোৱাইটলি ইন ৰেজ ইনচাইড এ কেজ ইন দ্য জু, মানে কি যে চিৰিয়াখানাত সি কি কৰে, অৰ্থাৎ বাঘটোৱে কি কৰে, নীৰৱে থাকে। সি নীৰৱে থাকি পেলাই সি প্ৰচণ্ড খঙত সন্তৰ্পণে ইফালৰ পৰা সিফাললৈ তাক বন্দী কৰি ৰখা পিঞ্জৰাটোৰ ভিতৰতেই খোজকাঢ়ি ফুৰে। বুজি পাইছানে? এতিয়া তোমালোকে চাই লোৱা, ইয়াত যে কৈছে কোৱাইটলি বুলি, কোৱাইটলি মানে নীৰৱে, যিটো চাইলেণ্টলি, বুজি পাইছানে? বাঘটো কি হৈ থাকে, সি নীৰৱে থাকে, সি চাইলেণ্টলি বা কোৱাইটলি থাকে। বুজি পাইছা? আৰু কি হৈছে তাৰ লগতে যে ইয়াত ৰেজ বুলি কৈছে, ৰেজ মানে হৈছে খং, এংগাৰ, অৰ্থাৎ বাঘটোৰ প্ৰচণ্ড খঙৰ কথা কৈছে। কি হ'ল, আমি থাকোঁতে আপুনি আইন হাতত তুলি ল'লে যে, আপোনাক ক'বলৈ লাজে লাগে, আমাৰ এডালে পৰীক্ষাত ফেল কৰিলো। কিয় বাবু, তই পঢ়া শুনা ভালকৈ কৰা নাই? পঢ়িবলৈ সময় আছে তাৰ, দিনটোত খালি মোবাইল মোবাইল মোবাইল। হে বাইদেউ, তেতিয়াহ'লে তাক মোবাইলতে পঢ়িব নিদিয়ে কিয়? মোবাইলত? হয়, জ্ঞান পাণ্ডা নামৰ এপটো ডাউনলোড কৰক আৰু তাক তাতে পঢ়িবলৈ দিয়ক। জ্ঞান পাণ্ডা? হয়, জ্ঞান পাণ্ডা হৈছে অসম চৰকাৰৰ অন্তৰ্গত আসাম ষ্টাৰ্টআপৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত মোবাইল এপ, য'ত পাব ক্লাছ 9 আৰু 10ৰ ছাত্ৰ-ছাত্ৰীৰ বাবে প্ৰি ৰেকৰ্ডেড ভিডিঅ' পাঠদান, নোটছ, প্ৰশ্ন উত্তৰ, লাইভ টেষ্ট, 24/7 ডাউট ক্লিয়াৰিং আৰু বহুতো সুবিধা। হয় নেকি? কিন্তু আমাৰ ইয়াক অসমীয়া মাধ্যমৰহে বৰমা, জ্ঞান পাণ্ডাত অসমীয়া আৰু ইংৰাজী দুইটা মাধ্যমে আছে। মই এবাৰ জ্ঞান পাণ্ডাত বহি ক্লাছত ফাৰ্ষ্ট হৈছো। ইয়ে হয় নেকি? এতিয়াই ডাউনলোড কৰ জ্ঞান পাণ্ডা এপ। আৰু ইয়াত তোমালোকে বুজি পালা যে ইনচাইড এ কেজ ইন দ্য জু, মানে চিৰিয়াখানাত এটা পিঞ্জৰাৰ ভিতৰত বাঘটোৱে প্ৰচণ্ড খঙত নীৰৱে ইফালৰ পৰা সিফাললৈ সন্তৰ্পণে খোজকাঢ়ি ফুৰে। ক্লিয়াৰ? তোমালোকে বুজি পালা যে হাউ ডাজ দ্য টাইগাৰ ষ্টক ইনচাইড এ কেজ ইন দ্য জু, যে চিৰিয়াখানাত এটা পিঞ্জৰাৰ ভিতৰত বাঘটোৱে কেনেদৰে খোজকাঢ়ি আছে বুলি সুধিলে আমি কি লিখিব লাগিব, যে দ্য টাইগাৰ ষ্টকছ কোৱাইটলি ইন ৰেজ ইনচাইড এ কেজ ইন দ্য জু, মানে কি চিৰিয়াখানাত এটা পিঞ্জৰাৰ ভিতৰত নীৰৱে বাঘটোৱে প্ৰচণ্ড খঙত সন্তৰ্পণে ইফালৰ পৰা সিফাললৈ খোজকাঢ়ি ফুৰে। বুজি পালা? এতিয়া নেক্সট কুৱেশ্যনটোলৈ আহা, আমাক এতিয়া কি সুধিছে, যে হাউ ডাজ দ্য টাইগাৰ ফিল ইনচাইড দ্য কেজ। ইয়াত সুধিছে যে পিঞ্জৰাটোৰ ভিতৰত বাঘটোৱে কেনেকুৱা অনুভৱ কৰে। এতিয়া তোমালোকে চাই লোৱা, ইয়াত যে কৈছে দ্য টাইগাৰ মানে ইয়াত তোমালোকে বুজি পাইছে পিঞ্জৰাৰ ভিতৰত আবদ্ধ হৈ থকা বাঘটো, অৰ্থাৎ কেজেড টাইগাৰটোৰ কথা কোৱা হৈছে। আৰু ইয়াত যে ফিল বুলি কৈছে, ফিল মানে হৈছে কি অনুভৱ, যিটো অনুভৱ কৰা। এণ্ড ইনচাইড দ্য কেজ মানে বুজি পাইছা যে পিঞ্জৰাটোৰ ভিতৰত। ক্লিয়াৰ? এতিয়া তোমালোকে এই কুৱেশ্যনটোৰ আনচাৰটো কেনেকৈ লিখিব লাগিব চাই লোৱা। আনচাৰটো হ'ব যে দ্য টাইগাৰ ইজ লক্ড ইন এ কনক্ৰিট চেল, মানে কি কৈছে যে বাঘটো এটা পকী পিঞ্জৰাৰ ভিতৰত আবদ্ধ হৈ আছে। মানে কি যিটো কেজেড টাইগাৰ হয়, পিঞ্জৰাৰ ভিতৰত আবদ্ধ হৈ থকা যিটো বাঘ, সি এটা চিমেণ্টেৰে নিৰ্মিত
পকী পিঞ্জৰাৰ ভিতৰত আবদ্ধ হৈ আছে, বুজি পাইছা? সেই কথাটোৱে কোৱা হৈছে। এটা তোমালোকে চাই লোৱা, লক মানে কি? লক মানে হৈছে ইয়াত আবদ্ধ হৈ থকা, মানে কি বাঘটোক এটা পিঞ্জৰাৰ ভিতৰত আবদ্ধ কৰি ৰখা হৈছে, সেই কথাটো বুজাইছে। আৰু ইয়াত চোৱা কনক্ৰিট, কনক্ৰিট মানে কি জানানে? কনক্ৰিট মানে হৈছে মেড অফ চিমেণ্ট, যিটো অৰ্থাৎ কি চিমেণ্টৰে নিৰ্মিত চেল, বুজি পাইছা? কনক্ৰিট চেল মানে কি এটা পকী পিঞ্জৰা যিটো চিমেণ্টেৰে নিৰ্মাণ কৰা হৈছে, সেই চিমেণ্টেৰে নিৰ্মিত এটা পকী পিঞ্জৰাৰ ভিতৰত বাঘটোক আবদ্ধ কৰি ৰখা হৈছে। তাৰপাছত কি লিখা আছে চোৱা, হি ফিলছ এংগ্ৰি এণ্ড হেল্পলেছ ইনচাইড দ্য কেজ ডো হি ৰিমেইনছ কোৱাইট। আৰু ইয়াত কি কৈছে যে সি পিঞ্জৰাটোৰ ভিতৰত, অৰ্থাৎ বাঘটোৱে পিঞ্জৰাটোৰ ভিতৰত খং আৰু অসহায় অনুভৱ কৰে যদিও সি শান্ত হৈ থাকে, সেই কথাটোৱে বুজাইছে। এতিয়া তোমালোকে চাই লোৱা, সি বুলি ইয়াত বাঘটোৰ কথা কৈছে, কেজে টাইগাৰটোৰ কথা কৈছে। তাৰপিছত কি কৈছে, চব ফিলছ মানে সি অনুভৱ কৰে যিটো বুজাইছে, এংগ্ৰি মানে খং আৰু হেল্পলেছ, হেল্পলেছ মানে অসহায়, বাঘটোৱে খং আৰু অসহায় অনুভৱ কৰে ইনচাইড দ্য কেজ, পিঞ্জৰাটোৰ ভিতৰত খং আৰু অসহায় অনুভৱ কৰে। ডো যদিও, যদিও কি হয়, সি মানে ইয়াত কেজে টাইগাৰটোৰ কথা কৈছে, ৰিমেইনছ কোৱাইট, যদিও সি কি হৈ থাকে, শান্ত হৈ থাকে, গম পাইছেনে? কোৱাইট মানে শান্ত হৈ থকা, চাইলেণ্ট হৈ থকা, নীৰৱে থকা, বুজি পালা? মানে কি হৈছে যে বাঘটোৱে পিঞ্জৰাটোৰ ভিতৰত কেনে অনুভৱ কৰে বুলি যেতিয়া আমাক সুধিব কুৱেশ্যনটো, যে হাউ ডাজ দ্য টাইগাৰ ফিল ইনচাইড দ্য কেজ, তেতিয়া আমি লিখিব লাগিব যে বাঘটো এটা পকী পিঞ্জৰাৰ ভিতৰত আবদ্ধ হৈ আছে আৰু বাঘটোৱে পিঞ্জৰাটোৰ ভিতৰত খং আৰু অসহায় অনুভৱ কৰে যদিও সি শান্ত হৈ থাকে বা নীৰৱে থাকে, বুজি পালা? সেইখিনি কথাই আমি লিখিব লাগিব। নেক্সট কুৱেশ্যনটো চোৱা, এতিয়া আমাক সুধিছে যে হোৱাট ৱাজ দ্য টাইগাৰ উইথ ইজ ভিভিড ষ্ট্ৰাইপছ ডুইং ইনচাইড দ্য কেজ। অতি উজ্জ্বল দাগ বা আজবোৰৰ সৈতে বাঘটোৱে পিঞ্জৰাটোৰ ভিতৰত কি কৰি আছিল? এতিয়া তোমালোকে এইখিনিতে চাই লোৱা, ইয়াত যে কৈছে হিজ মানে ইয়াত পিঞ্জৰাৰ ভিতৰত আবদ্ধ হৈ থকা অৰ্থাৎ কেজে টাইগাৰটোৰ কথা কোৱা হৈছে। আৰু ইয়াত যে ভিভিড কৈছে, ভিভিড মানে হৈছে ষ্ট্ৰং এণ্ড ভেৰি ব্ৰাইট, অতি উজ্জ্বল যিটো। আৰু ইয়াত ষ্ট্ৰাইপছ দেখিছা, ষ্ট্ৰাইপছ মানে কি জানানে? ষ্ট্ৰাইপছ মানে হৈছে লং নেৰ' য়েল্ল' অৰ ব্লেক কালাৰ্ড বেণ্ডছ অন দ্য বডি অফ দ্য কেজে টাইগাৰ, অৰ্থাৎ পিঞ্জৰাৰ ভিতৰত আবদ্ধ হৈ থকা বাঘটোৰ দেহত ক'লা বা হালধীয়া ৰঙৰ আঁচ বা দাগবোৰকে ষ্ট্ৰাইপছ বুলি কোৱা হৈছে, বুজি পালা? আৰু এতিয়া এই যিটো কুৱেশ্যন আছে, কুৱেশ্যনটোত আমাক সুধিছেই যে অতি উজ্জ্বল দাগ বা আঁচবোৰৰ সৈতে বাঘটোৱে বা টাইগাৰটোৱে পিঞ্জৰাটোৰ ভিতৰত বা কেজটোৰ ভিতৰত সি কি কৰি আছিল। এতিয়া আমি আনচাৰটো কেনেকৈ লিখিব লাগিব? আনচাৰটো হ'ব যে দ্য টাইগাৰ উইথ ইজ ভিভিড ষ্ট্ৰাইপছ ৱাজ টকিং কোৱাইটলি ইন ৰেজ ইনচাইড দ্য কেজ, মানে কি যে অতি উজ্জ্বল দাগ বা আঁচবোৰৰ সৈতে বাঘটোৱে পিঞ্জৰাটোৰ ভিতৰত নীৰৱে প্ৰচণ্ড খঙত সন্তৰ্পণে খোজকাঢ়ি ফুৰিছিল, বুজি পালা? সেইখিনি কথা আমি লিখিলেই হ'ব। নেক্সট কুৱেশ্যনটো চোৱা, এতিয়া আমাক কি সুধিছে, হাউ ডাজ দ্য টাইগাৰ্ছ পেটছ ডিছক্ৰাইব। ইয়াত সুধিছে যে কেজিয়াত যিটো টাইগাৰ হয়, পিঞ্জৰাৰ ভিতৰত আবদ্ধ যিটো বাঘ হয়, সেই বাঘটোৰ ভৰিৰ যি তলচোৱা, ভৰিৰ তলৰ অংশচোৱা কেনেদৰে বৰ্ণনা কৰা হৈছে, বুজি পাইছানে? এতিয়া তোমালোকে ইয়াত চাই লোৱা, ইয়াত যে কৈছে পেটছ বুলি কৈছে, পেটছ মানে কি জানানে? পেটছ হৈছে দ্য পাৰ্ট আণ্ডাৰ দ্য ফুট অফ দ্য কেজেড টাইগাৰ, মানে কি যে যিটো বাঘ হয়, কেজেড যিটো টাইগাৰ হয়, সেই টাইগাৰটোৰ ভৰিৰ তলৰ যি অংশচোৱা, গম পাইছানে? সেই ভৰিৰ তলৰ অংশচোৱাৰ কথা কৈছে, পাউছ যিটো, বুজি পাইছানে? জীৱ জন্তুৰ যিটো পাউছ থাকে, অৰ্থাৎ টাইগাৰটোৰ কথা কোৱা হৈছে যিহেতু ইয়াত। এতিয়া কৈছে যে যিটো পেটছ হয়, পেটছ মানে হৈছে পাউছ, অৰ্থাৎ টাইগাৰটোৰ ভৰিত যি তলৰ অংশচোৱা আছে, সেই অংশচোৱাক কেনেদৰে ডিছক্ৰাইব বা কেনেদৰে বৰ্ণনা কৰা হৈছে বুলি কৈছে, বুজি পাইছা? এতিয়া তোমালোকে চোৱা, ডিছক্ৰাইব মানে যিহেতু বৰ্ণনা কৰা। এতিয়া আমি কেনেকৈ লিখিব লাগিব যে হাউ ডাজ দ্য টাইগাৰ্ছ পেটছ ডিছক্ৰাইব বুলি ক'লে, আমি লিখিব লাগিব চোৱা আনচাৰটো। আনচাৰটো হ'ব যে দ্য টাইগাৰ্ছ পেটছ আৰ ছফ্ট লাইক ভেলভেট এণ্ড ডোণ্ট প্ৰডিউচ এনি ছাউণ্ড ৱেন দ্য টাইগাৰ ৱাক্ছ। এতিয়া ইয়াত কি কৈছে যে বাঘটোৰ, অৰ্থাৎ কেজে টাইগাৰটোৰ ভৰিৰ তলৰ অংশচোৱা ভেলভেটৰ নিচিনা কোমল, মানে কি মখমলৰ নিচিনা কোমল, গম পাইছেনে? ছফ্ট হয় যিটো, খুব কোমল হয়। আৰু কি কৈছে লগতে যে যেতিয়া টাইগাৰটোৱে খোজকাঢ়ে, কেজে টাইগাৰটোৱে যেতিয়া খোজকাঢ়ে, তেতিয়া তাৰ ভৰিৰ তলৰ অংশচোৱাই কোনো ধৰণৰ ছাউণ্ড প্ৰডিউচ নকৰে, কোনো ধৰণৰ শব্দৰ সৃষ্টি নকৰে, বুজি পালা? এতিয়া তোমালোকে চাই লোৱা, ইয়াত কি ক'লে, ইয়াত যে কৈছে ছফ্ট, ছফ্ট মানে কি, ছফ্ট মানে হৈছে কোমল, বুজি পাইছা? আৰু লাইক ভেলভেট, কেনেকুৱা ধৰণৰ কোমল, ভেলভেট, ভেলভেট মানে কি, ভেলভেট মানে হৈছে কি জানানে, এই ক্লথ ইউজুৱেলি মেড ফ্ৰম চিল্ক অৰ কটন উইথ এ থিক ছফ্ট চাৰ্ফেচ, মানে এখন কাপোৰ, যিখন কাপোৰ কি হয় ৰেচম বা কপাহৰ দ্বাৰা প্ৰস্তুত কৰা হয় আৰু যিখন কি হয় জানানে, খুব ডাঠ আৰু
কি থাকে কোমল থাকে সার্ফেসটো, সেইখনকে কি বুলি কোৱা হয় ভেলভেট বুলি কোৱা হয়, গম পাইছা? অৰ্থাৎ খুব কোমল থাকে, বুজি পাইছা? এতিয়া ভেলভেট বুলি যে কৈছে, অৰ্থাৎ ভেলভেট বুলি কিয় কৈছে জানানে? ইয়াত কোনো কাপোৰৰ কথা কোৱা নাই, কোমল কাপোৰৰ কথা কোৱা নাই, ডাঠ কোমল কাপোৰৰ কথা কোৱা নাই। ইয়াত টাইগাৰটো যিটো হয়, কেজে টাইগাৰ, সেই টাইগাৰটোৰ যি ভৰিৰ তলৰ অংশ চোৱা, সেই ভৰিৰ তলৰ অংশ চোৱাৰ কথা কৈছে, আৰু সেই ভৰিৰ তলৰ অংশ চোৱা খুব কোমল হয়। যেতিয়া টাইগাৰটোৱে কেজটোৰ ভিতৰত খোজকাঢ়িলে কি হয়, তার ভরির তলর অংশ চোৱাৰ পৰা কোনো ধরনের শব্দর সৃষ্টি নহয়। যেনেকে আমি মানুষে খোজকাঢ়িলে কি হয়, ভরির শব্দ হয়, ভরির একটা সাউন্ড হয়, কিন্তু টাইগারটোয়ে যেটা খোজকাঢ়ে তেতিয়া তার ভরির পৰা কোনো সাউন্ড প্রডিউস নহয়, বুঝি পাইছা? সেইকাৰণে কোৱা হৈছে যে তার ভরির যে তলর অংশ চোৱা, সেই অংশ চোৱা খুব কোমল হয়, মখমলৰ দৰে কোমল। আর সেইকাৰণে কৈছে যে ডোন্ট প্রডিউস এনি সাউন্ড হোৱেন দ্য টাইগার ওয়াক্স, মানে কি যে ডোন্ট প্রডিউস কোনো সাউন্ডৰ সৃষ্টি নকৰে, গম পাইছেনে? সাউন্ড মানে শব্দ, বুঝি পাইছেনে? কোনো শব্দৰ সৃষ্টি নকৰে হোৱেন দ্য টাইগার ওয়াক্স, যেতিয়া বাঘটোৱে খোজকাঢ়ে, অর্থাৎ যেতিয়া বাঘটোৱে পিঞ্জৰাটোৰ ভিতৰত, কেজটোৰ ভিতৰত খোজকাঢ়ে, তেতিয়া তার ভৰিৰ তলৰ অংশ চোৱাই কোনো ধৰণৰ শব্দ সৃষ্টি নকৰে। কাৰণ কিয়, তার টাইগাৰটোৰ ভৰিৰ যি তলৰ অংশ চোৱা আছে, সেই অংশ চোৱা মখমলৰ দৰে খুব কোমল হয়, বুজি পাইছা? ইয়াত কি কৈছে, এটা টাইগাৰ মানে, ইয়াত তোমালোকে বুজি পাইছা, কেজে টাইগাৰটোৰ কথা কোৱা হৈছে, এণ্ড ৱাক্স মানে খোজকঢ়া, ক্লিয়াৰ? নেক্সট কুৱেশ্চনটোলৈ আহা, আমাক এটা কি সুধিছে চোৱা, যে হোৱাট ইজ মিণ্ট বাই কোৱাইট ৰেজ, ইয়াত কি সুধিছে যে শান্ত ক্ৰোধৰ অৰ্থ কি, অৰ্থাৎ যিটো কোৱাইট ৰেজ, অৰ্থাৎ শান্ত ক্ৰোধ, সেই শান্ত ক্ৰোধৰ অৰ্থটো কি হয় বুলি আমাক এই কুৱেশ্যনটোত সুধিছে, বুজি পাইছা? এতিয়া তোমালোকে চোৱা, এই যিটো কোৱাইট ৰেজ আছে, কোৱাইট ৰেজ বুলি দেখিছা, যিটো কৈছে কোৱাইট মানে হৈছে কি, কোৱাইট মানে হৈছে শান্ত, এণ্ড রেজ মানে কি, রেজ মানে হৈছে খং বা ক্রোধ, অর্থাৎ আমাক সুধিছে যে শান্ত ক্রোধ বা শান্ত খং বা কোয়েট রেজর অর্থটো কি হয়। এটা আমি আনসারটো কেনেকৈ লিখিব লাগিব চাই লওঁ, আনসারটো হ'ব যে কোয়েট রেজ মিন্স সাইলেন্ট এঙ্গার, বুঝি পাইছানে? মানে কি যে কোয়েট রেজ, অর্থাৎ শান্ত ক্রোধ বা শান্ত খঙৰ অর্থটো হৈছে কি, যে সাইলেন্ট এঙ্গার মানে কি নীরব খং, যেটো নীরবে থকা যেটো খং, সেটোৱে হৈছে কি শান্ত ক্রোধৰ অর্থ, বুঝি পাইছা? এতিয়া আমি ইয়াত চাই লওঁ, ইয়াত যে সাইলেন্ট এঙ্গার, সাইলেন্ট মানে হৈছে নীরব, গম পাইছানে? সাইলেন্ট মানে হৈছে নীরব, এণ্ড এঙ্গার মানে হৈছে খং, সাইলেন্ট এঙ্গার মানে নীরব খং, বুঝি পালা? এতিয়া তোমালোকে নেক্সট কুৱেশ্যনটোলৈ আহা, নেক্সট কুৱেশ্যনটোত কি কৈছে, যে হোৱাট ইজ দ্য মিনিং অফ ৰেজ ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু, ইয়াত সুধিছে যে এই টাইগাৰ ইন দ্য জু, অৰ্থাৎ চিৰিয়াখানাত এটা বাঘ নামৰ যিটো পয়েম হয়, সেই পয়েমটোত থকা ৰেজ শব্দটোৰ অৰ্থটো কি হয় বুলি সুধিছে, বুজি পাইছা? অৰ্থাৎ টাইগাৰ ইন দ্য জু নামৰ যিটো পয়েম, সেই পয়েমটোত ৰেজ বুলি এটা ৱৰ্ড আছে, সেই ৱৰ্ডটোৰ মিনিংটো, অৰ্থাৎ অৰ্থটো কি হয় বুলি আমাক কুৱেশ্যনটোত সুধিছে। এতিয়া তোমালোকে ৰেজ মানে কি জানাই, ৰেজ মানে মই তোমালোকক অলৰেডি কৈ আছোঁ, ৰেজ মানে হৈছে খং বা যিটো ক্ৰোধ হয়, বুজি পাইছা? এতিয়া আমি মিনিংটো লিখিব লাগিব, মই অলৰেডি তোমালোকক আনচাৰটো ক'লোৱেই, এতিয়া কেনেকৈ লিখিব লাগিব চোৱা, আনচাৰটো হ'ব যে এংগাৰ ইজ দ্য মিনিং অফ ৰেজ ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু, মানে কি যে এই টাইগাৰ ইন দ্য জু নামৰ যিটো পয়েম হয়, সেই পয়েমটোত থকা ৰেজ শব্দটোৰ মিনিং বা অর্থটো হৈছে এংগাৰ মানে কি খং, বুজি পাইছানে? এতিয়া এংগাৰ মানে কি, এংগাৰ মানে হৈছে খং, ক্লিয়াৰ? তোমালোকে এনেকৈ তোমালোকক যদি মিনিংটো সোধে, ৰেজৰ মিনিংটো কি, তেনেহ'লে তোমালোকে এনেকৈ আনচাৰটো লিখিব লাগিব। নেক্সট কুৱেশ্যনটো চোৱা, এতিয়া আমাক সুধিছে যে হোৱাট ইজ দ্য মিনিং অফ ষ্টক ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু, এতিয়া ইয়াত কৈছে যে এই টাইগাৰ ইন দ্য জু নামৰ পয়েমটোত, অৰ্থাৎ কবিতাটোত ষ্টক শব্দটো যিটো ইয়াত কোটেশ্যনত দিয়া আছে, সেই ষ্টক শব্দটোৰ অৰ্থ কি হয়, মানে মিনিংটো কি হয় আমাক কুৱেশ্যনটোত সুধিছে। এতিয়া এই যেটো ষ্টক ৱৰ্ডটো আছে, মই তোমালোকক অলপ আগত কৈছোঁ, ষ্টক মানে হৈছে ৱাক্স টেলথিলি বা সন্তৰ্পণে খোজকঢ়া। এতিয়া আমি আনচাৰটো কেনেকৈ লিখিব লাগিব চাই লোৱা, আনচাৰটো হ'ব যে ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু দ্য ৱৰ্ড ষ্টক মিনছ টু ৱাক ইন এ ৱে ডেট শ্ব'জ ছামবডি ফিলছ এংগ্ৰি অৰ অফেণ্ডেড, মানে কি যে এই টাইগাৰ ইন দ্য জু নামৰ কবিতাটোত ষ্টক শব্দটোৱে বুজাইছে যে এনেদৰে খোজকঢ়া যিয়ে দেখুৱায় যে কোনোবাই খং বা অসন্তুষ্টিৰে খোজকাঢ়িছে, বুজি পাইছা? মানে কি কোনোবাই খং আৰু অসন্তুষ্টিৰে যেতিয়া খোজকাঢ়ে আৰু যিটো প্ৰদৰ্শন হয়, অৰ্থাৎ যিটো দেখুওৱা হয়, যিটো শ্ব' কৰা হয়, সেই খং বা অসন্তুষ্টিৰ মনোভাৱেৰে খোজকঢ়াটোকে কি বুলি কোৱা হয়, ষ্টক বুলি কোৱা হয়, বুজি পাইছানে? সেই কথাটোৱে ইয়াত মিনিংটো কোৱা হৈছে। এতিয়া তোমালোকে ইয়াত চাই লোৱা, ইয়াত যে টু ৱাক, ৱাক মানে কি খোজকঢ়া, টু ৱাক ইন এ ৱে মানে কি, টু ৱাক ইন এ ৱে মানে এনেদৰে খোজকঢ়া, ডেট শ্ব'জ মানে দেখুৱাই যে, যিয়ে দেখুৱাই যে কি, যে ছামবডি কোনোবাই ফিলছ
ফিলছ তেওঁ এনেকুৱা ভাৱ হৈছে যে খং আৰু যেন অসন্তুষ্টিহে যেন তেওঁ ভাৱ হৈছে, গম পাইছানে? সেইটো কথা কৈছে। এংগ্ৰী মানে কি? এংগ্ৰী মানে খং, যিটো ৰেজ, যিটো গম পাইছানে, ক্ৰোধ যিটো। এণ্ড অফেণ্ডেড মানে অসন্তুষ্টি, অৰ্থাৎ কি যে কোনোবাই খং আৰু অসন্তুষ্টি ভাৱটো, সেই যিটো ফিল, সেইটো ভাৱ লৈ পেলাই যেন খোজকাঢ়িছে, সেই খোজকঢ়াটোকে কি বুলি কোৱা হয়? ষ্টক বুলি কোৱা হয়, বুজি পাইছা? এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ। নেক্সট কুৱেশ্যনটো চোৱা, তোমালোকে কি কৈছে যে হোৱাট ইজ দ্য মিনিং অফ ভিভিড ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু, মানে কি এই টাইগাৰ ইন দ্য জু নামৰ যিটো পয়েম, সেই পয়েমটোত ভিভিড যিটো ৱৰ্ড হয়, যিটো কোটেশ্যনত আছে, সেই ভিভিড ৱৰ্ডটোৰ অৰ্থটো কি হয়, বুজি পাইছানে? এতিয়া আমি আনচাৰটো চাই লওঁ। আহা, আনচাৰটো কেনেকৈ লিখিব লাগিব? যে ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু দ্য ৱৰ্ড ভিভিড মিনছ ষ্ট্ৰং এণ্ড ভেৰি ব্ৰাইট, গম পাইছানে? এতিয়া ইয়াত কি ক'লে যে এই টাইগাৰ ইন দ্য জু নামৰ কবিতাটোত ভিভিড যিটো ৱৰ্ড দিয়া আছে, সেই ভিভিড ৱৰ্ডটো, সেই ভিভিড শব্দটোৰ অৰ্থ হৈছে ষ্ট্ৰং এণ্ড ভেৰি ব্ৰাইট, মানে কি শক্তিশালী আৰু অতি উজ্জ্বল। ষ্ট্ৰং মানে কি শক্তিশালী, এণ্ড ইয়াত কি কৈছে ভেৰি ব্ৰাইট, ভেৰি ব্ৰাইট মানে হৈছে অতি উজ্জ্বল। মানে আমি কি বুজি পালোঁ যে এই টাইগাৰ ইন দ্য জু নামৰ যিটো পয়েম, সেই পয়েমটোত যিটো ভিভিড বুলি যিটো ৱৰ্ড আছে, সেই ৱৰ্ডটোৱে কি বুজাইছে? সেই ৱৰ্ডটোৱে বুজাইছে যে ষ্ট্ৰং এণ্ড ভেৰি ব্ৰাইট মানে শক্তিশালী আৰু অতি উজ্জ্বল, বুজি পালা? এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ। আহা, এতিয়া কুৱেশ্যনটো চোৱা কি কৈছে। হোৱাট ইজ দ্য মিনিং অফ ভেলভেট ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু, ইয়াত কি সুধিছে যে এই টাইগাৰ ইন দ্য জু নামৰ পয়েমটোত ভেলভেট যিটো কোটেশ্যনত ৱৰ্ড আছে, সেই ভেলভেট নামৰ শব্দটোৰ অৰ্থটো বা মিনিংটো কি হয়, বুজি পাইছা? এতিয়া আনচাৰটো কেনেকৈ লিখিব লাগিব? আনচাৰটো হ'ব যে দ্য ৱৰ্ড ভেলভেট মিনছ এ ক্লথ ইউজুৱেলি মেড ফ্ৰম চিল্ক অৰ কটন উইথ এ থিক ছফ্ট চাৰ্ফেচ, মানে কি যে ভেলভেট নামৰ যিটো ৱৰ্ড হয়, সেই ৱৰ্ডটোৰ মিনিংটো কি হৈছে যে ৰেচম বা কপাহেৰে তৈয়াৰ কৰা ডাঠ কোমল পৃষ্ঠৰ এখন কাপোৰ, বুজি পাইছানে? মানে কি এখন কাপোৰ, যিখন কাপোৰ ৰেচম বা কপাহেৰে তৈয়াৰ কৰা হয় আৰু যিখন কাপোৰৰ পৃষ্ঠটো ডাঠ আৰু অৰ্থাৎ ঠিক আৰু কি হয় ছফ্ট বা কোমল হয়, বুজি পাইছা? এতিয়া তোমালোকে ইয়াত চাই লোৱা, ইয়াত কি কৈছে, ইয়াত যে কৈছে ক্লথ বুলি, ক্লথ মানে হৈছে কাপোৰ, গম পাইছানে? আৰু এই কাপোৰ যিখন হয়, এই কাপোৰখন কেনেদৰে প্ৰস্তুত কৰা হয় বা কিহেৰে প্ৰস্তুত কৰা হয়, অৰ্থাৎ কি চিল্ক, চিল্ক মানে কি, চিল্ক মানে হৈছে ৰেচম, বুজি পাইছা? চিল্ক হৈছে কি জানানে, যিটো তোমাৰ ইনচেক্ট বুলি কোৱা হৈছে, ইনচেক্ট মানে যিটো পলু হয়, যেনেকৈ আমাৰ অসমত মুগা পলু আছে, পাট পলু আছে, মুগা পলুৰ পৰা মুগাৰ কাপোৰ প্ৰস্তুত কৰা হয়, পাট পলুৰ পৰা পাটৰ কাপোৰ প্ৰস্তুত কৰা হয়, তেনেকুৱা এটা যি পলু হয়, সেই পলুৰ যি পৰা যি সূতা প্ৰস্তুত কৰা হয়, সেই সূতা উলিয়াই পেলাই কি কৰা হয়, এখন কোমল কাপোৰ তৈয়াৰ কৰা হয়, বুজি পাইছানে? তাক সেইটো কি বুলি কোৱা হয়, ৰেচম অৰ্থাৎ চিল্ক বুলি কোৱা হয়। আৰু এতিয়া চোৱা, তোমালোকে লগতে কৈছে কটন, কটন মানে হৈছে কি কপাহ। আৰু ইয়াত কি কৈছে চোৱা, যে কেনেকুৱা থাকে কাপোৰখনৰ পৃষ্ঠভাগ, ঠিক থাকে, ঠিক মানে ডাঠ এণ্ড ছফ্ট, খুব কোমল থাকে চাৰ্ফেচ, চাৰ্ফেচ মানে পৃষ্ঠ, অৰ্থাৎ এখন কাপোৰ, যিখন কাপোৰ কি হয় ৰেচম বা কপাহেৰে প্ৰস্তুত কৰা হয় আৰু সেই কাপোৰখনৰ যিটো পৃষ্ঠ থাকে, সেই পৃষ্ঠটো ডাঠ অৰ্থাৎ ঠিক আৰু ছফ্ট বা কোমল হয়, বুজি পালা? তাৰপিছতে এতিয়া চোৱা তোমালোকে তাৰ যিটো নেক্সট লাইন দিয়া আছে, ইয়াত কৈছে চোৱা, ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু পেটছ অফ ভেলভেট ইজ ইউজড টু ৰেফাৰ ছফ্ট পেটছ অফ দ্য কেজেড টাইগাৰ। এতিয়া আমাক কি কৈছে চেণ্টেন্সটোত, কৈছে যে এই টাইগাৰ ইন দ্য জু নামৰ যিটো কবিতা হয়, সেই কবিতাটোত যিটো পেটছ অফ ভেলভেট অৰ্থাৎ কি যে মখমলৰ দৰে কোমল ভৰিৰ তলৰ অংশচোৱা যি বুলি কোৱা হৈছে, সেই ভৰিৰ যি তলৰ অংশচোৱা মখমলৰ দৰে কোমল, সেইটোৱে কি বুজাইছে যে পিঞ্জৰাৰ ভিতৰত আবদ্ধ হৈ থকা যিটো বাঘ, যিটো টাইগাৰ, সেই টাইগাৰৰ পাউচ অৰ্থাৎ ভৰিৰ তলৰ যি অংশচোৱা আছে, সেই অংশচোৱাৰ কথাই বুজাইছে। অৰ্থাৎ টাইগাৰটোৰ, কেজেড টাইগাৰটোৰ ভৰিৰ তলৰ যি কোমল অংশচোৱা, সেই কোমল অংশচোৱাকে পেটছ অফ ভেলভেট অৰ্থাৎ মখমলৰ দৰে কোমল বুলি কোৱা হৈছে। ইয়াত যে ভেলভেট ৱৰ্ডটো আছে, এই ভেলভেট ৱৰ্ডটোৱে যিহেতু মানে কি এখন কাপোৰৰ কথা বুজাইছে, কিন্তু ইয়াত যিটো পয়েম আছে টাইগাৰ ইন দ্য জু, এই টাইগাৰ ইন দ্য জু পয়েমটোত যিটো ৱৰ্ড হয় ভেলভেট, সেই ভেলভেটটোৱে কিন্তু কি বুজাইছে, সেই ভেলভেটটোৱে কোমল যে বুজাইছে, ছফ্ট বুজাইছে, মানে কিহক বুজাইছে যে টাইগাৰটো অৰ্থাৎ কেজেড যিটো টাইগাৰ, পিঞ্জৰাৰ ভিতৰত আবদ্ধ যিটো টাইগাৰ, সেই টাইগাৰটোৰ ভৰিৰ যি তলৰ অংশচোৱা আছে, সেই ভৰিৰ তলৰ অংশচোৱাৰ যি কোমল অংশ, গম পাইছা, যিটো কোমল হয় সেই ছফ্ট অংশচোৱাক, সেইটো কথাই বুজাইছে ইয়াত, বুজি পাইছা? ভেলভেট মানে কি মখমলৰ দৰে টাইগাৰটোৰ ভৰিৰ তলৰ যি কোমল অংশচোৱা, সেই কোমল অংশচোৱাকে বুজাইছে। সেইকাৰণে ইয়াত ইয়াত তোমালোকে এটা চেণ্টেঞ্চ লিখি দিব লাগিব যে ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু পেটছ অফ ভেলভেট ইজ ইউজড টু ৰেফাৰ ছফ্ট
soft patch of the KZ tiger bujibala velvet bole khudile tumalke likhibo lagibo mane velvet mane ki actually ta meaning to likhibo lagibo kintu logote amak je yat velvet kihor logot amak tulona kori pele velvet word to dise sei ami sei kotha tu logote aru eta sentence ot likhi dibo lagibo je velvet boli je kihor logot tulona korise bhorir je tolor ongkho swa ase KZ tiger to sei KZ tiger to bhori ongkho swa kothae yat tulona kori pele kwa hoise je mokmolor nisina কোমল আছিলে বুলি বুজি পাইছা সেই কথাটোৱে লিখিব লাগিব ক্লিয়াৰ নেক্সট কোৱেশ্যনটো চোৱা এতিয়া আমাক কি সুধিছে হোৱাট ইজ মিণ্ট বাই ষ্ট্ৰাইপছ ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু মানে কি যে এই টাইগাৰ ইন দ্য জু নামৰ পয়েমটোত ষ্ট্ৰাইপছ যিটো ৱৰ্ড আছে ইয়াত কোটেশ্যনত সেই ষ্ট্ৰাইপছ ৱৰ্ড বা সেই শব্দটোৱে কি বুজাইছে মানে কি ষ্ট্ৰাইপছৰ অৰ্থটো কি হয় আমাক এই কুৱেশ্যনটোত সুধিছে এতিয়া আমি আনচাৰটো কেনেকৈ লিখিব লাগিব আনচাৰটো হ'ব যে ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু দ্য ৱৰ্ড ষ্ট্ৰাইপছ মিনছ লং নেৰো য়েল' এণ্ড ব্লেক কালাৰ্ড বেণ্ডছ অন দ্য বডি অফ দ্য KZ টাইগাৰ মানে কি যে এই টাইগাৰ ইন দ্য জু নামৰ যিটো পয়েম আছে সেই পয়েমটোত ষ্ট্ৰাইপছ যিটো ৱৰ্ড সেই ৱৰ্ডটোৱে কি বুজাইছে যে পিঞ্জৰাৰ ভিতৰত আবদ্ধ বাঘটোৰ শৰীৰত থকা ক'লা আৰু হালধীয়া ৰঙৰ দীঘল আঁচ বা দাগবোৰ বুজি পাইছা মানে কি পিঞ্জৰাৰ ভিতৰত যিটো বাঘ আবদ্ধ হৈ আছে যিটো KZ টাইগাৰ সেই KZ টাইগাৰটোৰ শৰীৰত অৰ্থাৎ বডিত তাৰ দেহত যিবিলাক দীঘল হালধীয়া আৰু ক'লা ৰঙৰ আঁচ আছে সেই আঁচবিলাককে কি বুলি কোৱা হৈছে ষ্ট্ৰাইপছ বুলি কোৱা হৈছে বুজি পাইছা এতিয়া তোমালোকে চাই লোৱা ইয়াত যে কৈছে লং মানে কি লং মানে হৈছে এইটো কি দীঘল য়েল' এণ্ড ব্লেক কালাৰ্ড য়েল' এণ্ড ব্লেক কালাৰ্ড মানে হালধীয়া আৰু ক'লা ৰঙৰ বুজি পাইছা বেঞ্চ মানে কি বেঞ্চ মানে হৈছে আঁচ বা দাগবোৰ দ্য বডি মানে ইয়াত অন দ্য বডি মানে ইয়াত KZ টাইগাৰটোৰ শৰীৰ বা তাৰ যিটো দেহ হয় সেই শৰীৰৰ কথা কোৱা হৈছে আৰু ইয়াত KZ টাইগাৰ দ্য KZ টাইগাৰ মানে পিঞ্জৰাটোৰ আবদ্ধ বাঘটোৰ কথা কোৱা হৈছে এতিয়া আমাক যদি ষ্ট্ৰাইপছ মানে কি সোধে তেনেহ'লে আমি কি লিখিব লাগিব যে পিঞ্জৰাৰ ভিতৰত আবদ্ধ বাঘটোৰ শৰীৰত যিবিলাক দীঘল হালধীয়া আৰু ক'লা ৰঙৰ আঁচ বা দাগ সেই আঁচ বা দাগবোৰেই হৈছে কি ষ্ট্ৰাইপছ ক্লিয়াৰ নেক্সট কুৱেশ্যন লা আহা এতিয়া আমাক কি সুধিছে হোৱাট ইজ মিণ্ট বাই ভিভিড ষ্ট্ৰাইপছ ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু ইয়াত কি সুধিছে যে এই টাইগাৰ ইন দ্য জু নামৰ পয়েমটো যিটো ভিভিড ষ্ট্ৰাইপছ বুলি ৱৰ্ডটো আছে কোটেশ্যনত এই ভিভিড ষ্ট্ৰাইপছটো যিটো শব্দ এই শব্দটোৰ অৰ্থটো কি মানে কি বুজাইছে ভিভিড ষ্ট্ৰাইপছে বুজি পাইছা অলপ আগত আমি ষ্ট্ৰাইপছ মানে কি বুজিলোঁ এতিয়া আমাক সুধিছে একেলগে ভিভিড ষ্ট্ৰাইপছ মানে কি এতিয়া আমি আনচাৰটো চাই লওঁ আনচাৰটো হ'ব যে ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু দ্য ৱৰ্ড ভিভিড ষ্ট্ৰাইপছ মিনছ স্ট্ৰং এণ্ড ব্ৰাইট লং নেৰ' য়েল' এণ্ড ব্লেক কালাৰ্ড বেণ্ডছ অন দ্য বডি অফ দ্য KZ টাইগাৰ মানে কি ইয়াত কি বুজালে যে ভিভিড ষ্ট্ৰাইপছ অৰ্থাৎ কবিতাটো অৰ্থাৎ যিটো এই টাইগাৰ ইন দ্য জু নামৰ যিটো কবিতা যিটো পয়েম সেই পয়েমটোত থকা ভিভিড ষ্ট্ৰাইপছ শব্দটোৰ অৰ্থ হৈছে যে পিঞ্জৰাৰ ভিতৰত আবদ্ধ বাঘটোৰ শৰীৰত থকা অতি উজ্জ্বল ক'লা আৰু হালধীয়া ৰঙৰ দীঘল আঁচ বা দাগবোৰ মানে কি KZ যিটো টাইগাৰ হয় চিৰিয়াখানাত আবদ্ধ যিটো টাইগাৰ সেই টাইগাৰটোৰ বডি অৰ্থাৎ তাৰ শৰীৰত থকা অতি উজ্জ্বল ষ্ট্ৰং এণ্ড ব্ৰাইট দেখিছা অতি উজ্জ্বল যে শক্তিশালী আৰু অতি উজ্জ্বল দীঘল হালধীয়া আৰু ক'লা ৰঙৰ আঁচ বা দাগবোৰকে কি বুলি কোৱা হৈছে ভিভিড ষ্ট্ৰাইপছ বুলি কোৱা হৈছে বুজি পাইছা এতিয়া ভিভিড মানে কি অলপ আগত আমি গম পাই আহিছিলোঁ ভিভিড মানে ষ্ট্ৰং এণ্ড ভেৰি ব্ৰাইট হয়নে এতিয়া আমি দুয়োটা মিনিং একেলগে লিখি দিলেই হৈ যাব ভিভিডৰ মিনিংটো লিখিব লাগিব আৰু প্লাছ আমি ষ্ট্ৰাইপছৰ মিনিংটো লিখিব লাগিব বুজি পাইছা এতিয়া তোমালোকে ইয়াত চাই লোৱা ইয়াত যে কৈছে ভিভিড ষ্ট্ৰাইপছ মানে কি ষ্ট্ৰং এণ্ড ব্ৰাইট বুজি পাইছা ষ্ট্ৰং এণ্ড ব্ৰাইট মানে শক্তিশালী আৰু কি উজ্জ্বল যিটো বুজি পাইছা আৰু এতিয়া চোৱা লং নেৰ' য়েল' এণ্ড ব্লেক কালাৰ বেণ্ডছ অন দ্য বডি অফ দ্য KZ টাইগাৰ মই তোমালোকৰ আগতে ষ্ট্ৰাইপছ ৱৰ্ডটো বুজাওঁতে মই কৈ আহিলোঁ এতিয়া আমি যদি সোধে আমাক ভিভিড ষ্ট্ৰাইপছৰ অৰ্থটো কি হয় তেতিয়াহ'লে আমি লিখিব লাগিব যে পিঞ্জৰাৰ ভিতৰত আবদ্ধ বাঘটোৰ শৰীৰত থকা অতি উজ্জ্বল হালধীয়া আৰু ক'লা ৰঙৰ দীঘল আঁচ বা দাগবোৰে হৈছে ভিভিড ষ্ট্ৰাইপছ নেক্সট কুৱেশ্যনটো চোৱা এতিয়া কি সুধিছে হোৱাট ইজ মিণ্ট বাই পেটছ ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু ইয়াত কি সুধিছে যে এই টাইগাৰ ইন দ্য জু নামৰ যিটো পয়েম সেই পয়েমটোত পেটছ যিটো কোটেশ্যনত আছে এই পেটছ যিটো ৱৰ্ড হয় সেই ৱৰ্ডটোৱে কি বুজাইছে মানে পেটছৰ অৰ্থটো কি হয় বুজি পাইছানে মিনিংটো কি হয় সেইটো সুধিছে এতিয়া আমি আনচাৰটো কেনেকৈ লিখিব লাগিব চোৱা আনচাৰটো হ'ব যে ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু দ্য ৱৰ্ড পেটছ মিনছ দ্য চফ্ট পাৰ্ট আণ্ডাৰ দ্য ফুট অফ দ্য KZ টাইগাৰ মানে কি কৈছে যে এই টাইগাৰ ইন দ্য জু নামৰ যিটো পয়েম হয় যিটো কবিতা হয় সেই কবিতাটোত পেটছ মানে হৈছে KZ টাইগাৰ অৰ্থাৎ পিঞ্জৰাটোৰ ভিতৰত আবদ্ধ হৈ থকা বাঘটোৰ ভৰিৰ তলৰ কোমল অংশচোৱা বুজি পাইছা সেইটোৱে কৈছে এতিয়া চোৱা তোমালোকে ইয়াত যে কৈছে পেটছ মানে কি মই তোমালোকক অলপ আগত কৈছিলোঁ এতিয়া তোমালোকে চাই লোৱা ইয়াত ছফ্ট পাৰ্ট কোমল অংশ গম পাইছানে ছফ্ট পাৰ্ট কোমল অংশ আণ্ডাৰ দ্য ফুট মানে ভৰিৰ তলৰ
গম পাইছে আন্ডাৰ মানে তলৰ বুজাইছে এটো এণ্ড ফুট ফুট মানে কি ভৰি বুজাইছে গম পাইছে অৰ্থাৎ কি আন্ডাৰ দা ফুট ভৰিৰ তলৰ অফ দা কেজেড টাইগাৰ মানে কি যে পিঞ্জৰাটোৰ ভিতৰত আবদ্ধ হৈ থকা যিটো বাঘ সেই বাঘটোৰ ভৰিৰ তলৰ কোমল অংশচোৱাই হৈছে কি পেটছ মানে আমি বুজি পালোঁ পেটছ মানে কি যে দ্য ছফ্ট পাৰ্ট আণ্ডাৰ দ্য ফুট অফ দ্য কেজেড টাইগাৰ মানে কি যে পিঞ্জৰাটোৰ ভিতৰত আবদ্ধ হৈ থকা বাঘটোৰ ভৰিৰ তলৰ কোমল অংশচোৱা ক্লিয়াৰ বুজি পালা এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ আহা আমাক সুধিছে যে হোৱাট ইজ মিণ্ট বাই কেজ ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু মানে কি যে এই টাইগাৰ ইন দ্য জু নামৰ পয়েমটোত কেজ যিটো ৱৰ্ড আছে কেজে কি বুজাইছে মানে কেজ ৱৰ্ডটোৰ কেজ শব্দটোৰ মিনিংটো বা অৰ্থটো কি হয় এটা আনচাৰটো তোমালোকে চাই লোৱা আনচাৰটো কেনেকৈ লিখিব লাগিব যে ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু দ্য ৱৰ্ড কেজ মিনছ এ ষ্ট্ৰাকচাৰ অফ বাৰ্ছ অৰ ৱায়াৰ্ছ ইন হুইচ দ্য টাইগাৰ ইজ কনফাইণ্ড মানে কি যে এ টাইগাৰ ইন দ্য জু নামৰ পয়েমটোত যিটো ৱৰ্ড আছে কেজ সেই কেজ ৱৰ্ডটোৰ মিনিংটো হৈছে যে তাৰ আৰু দণ্ডীৰ এটা গাঁথনি বা তাৰ আৰু দণ্ডীৰ এক গাঁথনি গম আছে এটা ষ্ট্ৰাকচাৰ যিটোত কি হৈছে বাঘটো আবদ্ধ হৈ আছে বা বাঘটো কি কৰা হৈছে কনফাইণ্ড তাক বন্দী কৰি ৰখা হৈছে বুজি পাইছা সেইটোকে কি বুলি কোৱা হৈছে কেজ বুলি কোৱা হৈছে অৰ্থাৎ যিটো বাঘক পিঞ্জৰাৰ ভিতৰত আবদ্ধ কৰি ৰখা হৈছে সেই যিটো পিঞ্জৰা যিটো কেজ সেই কেজটোৰ অৰ্থটো কি হয় মিনিংটো কি হয় আমাক এই কুৱেশ্যনটোত সুধিছে এতিয়া তোমালোকে চাই লোৱা ইয়াত কি কৈছে যে ষ্ট্ৰাকচাৰ মানে গাঁথনি গঠন বুজি পাইছা বাৰ্ছ মানে হৈছে দণ্ডী অৰ্থাৎ পিঞ্জৰা এটা তোমালোকে নিশ্চয় চিৰিয়াখানা চাব যাওঁতে দেখিছা পিঞ্জৰা এটা কেনেকুৱা হয় দেখিবলৈ তাৰ আগত দণ্ডী থাকে নে নাই হয়নে লোহাৰ যিবিলাক দণ্ডী থাকে সেই দণ্ডীবিলাককে বাৰ্ছ বুলি কোৱা হৈছে অৰ ৱায়াৰ্ছ মানে তাঁৰ গম পাইছেনে সেই লোহাৰ দণ্ডীবোৰ কেনেকুৱা থাকে কিছুমান হয়তো এনেকুৱা হেৰি হৈ থাকে লোহাৰ দণ্ডীৰ নিচিনা থাকে আৰু কিছুমান নহ'লে কেনেকুৱা থাকে তাঁৰেৰে গঠন থাকে গম পাইছেনে অৰ্থাৎ পিঞ্জৰাবোৰ কেনেকুৱা কিছুমান এনেকৈ তাঁৰেৰে গঠন কৰা হয় আৰু কিছুমান লোহাৰ দণ্ডীৰে গঠন কৰা হয় সেইকাৰণে ইয়াত কি বুলি কোৱা হৈছে এই ষ্ট্ৰাকচাৰ অফ বাৰ্ছ অৰ ৱায়াৰ্ছ মানে কি তাঁৰ আৰু কি হয় লোহাৰ দণ্ডীৰে যিটো বাৰ্ছ মানে দণ্ডী সেই দণ্ডীৰে এটা গাঁথনি গম পাইছেনে তাঁৰ আৰু দণ্ডীৰে বনোৱা হয় সেই গাঁথনিটো আৰু সেই গাঁথনিটো ইন হুইচ দ্য টাইগাৰ ইজ কনফাইণ্ড আৰু সেই যিটো গাঁথনি সেই গাঁথনিটোৰ ভিতৰত কি কৰা হৈছে টাইগাৰটো বন্দী কৰি ৰখা হৈছে গম পাইছেনে যিটো টাইগাৰক পিঞ্জত আবদ্ধ কৰি ৰখা হৈছে সেই টাইগাৰটোক তাতেই বন্দী কৰি ৰখা হৈছে সেইটোৱে হৈছে কি কেজ এতিয়া চোৱা ইয়াত যে দ্য টাইগাৰ বুলি কৈছে দ্য টাইগাৰ মানে ইয়াত কেজেড টাইগাৰটোৰ কথা কোৱা হৈছে আৰু কনফাইণ্ড মানে আবদ্ধ কৰি ৰখা বুজি পাইছানে ক্লিয়াৰ তোমালোকে বুজি পাইছা যদি আমাক কেজৰ মিনিংটো কি হয় সোধে তেনেহ'লে আমি লিখিব লাগিব যে কেজ মানে কি যে এ ষ্ট্ৰাকচাৰ অফ বাৰ্ছ অৰ ৱায়াৰ্ছ ইন হুইচ দ্য টাইগাৰ ইজ কনফাইণ্ড মানে কি এই টাইগাৰ ইন দ্য জু নামৰ পয়েমটোত কেজ মানে হৈছে যে তাৰ আৰু দণ্ডীৰ অৰ্থাৎ লোহাৰ দণ্ডী যিটো বাৰ্ছ সেই দণ্ডীৰ এক গাঁথনি য'ত টাইগাৰটো আবদ্ধ হৈ আছে বুজি পালা নেক্সট কুৱেশ্যনটোলৈ আহা এতিয়া আমাক কি সুধিছে যে হোৱাট ইজ মিণ্ট বাই পেটছ অফ ভেলভেট ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু মানে কি এই টাইগাৰ ইন দ্য জু নামৰ যিটো পয়েম হয় যিটো কবিতা হয় সেই পয়েমটো যিটো পেটছ অফ ভেলভেট যিটো কোটেশ্যনত আছে এই ৱৰ্ডটোৰ মিনিংটো অৰ্থাৎ অৰ্থটো কি হয় বুজি পাইছা সেইটো সুধিছে এতিয়া আমি আনচাৰটো কেনেকৈ লিখিব লাগিব আনচাৰটো হ'ব যে ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু দ্য ৱৰ্ড পেটছ অফ ভেলভেট মিনছ দ্য থিক ছফ্ট পাউজ অফ দ্য টাইগাৰ হুইচ এলাউজ মুভমেণ্ট উইদাউট এনি চাউণ্ড মানে কি বুজালে ইয়াত কৈছে যে এই টাইগাৰ ইন দ্য জু নামৰ যিটো পয়েম হয় সেই পয়েমটোত পেটছ অফ ভেলভেট শব্দটোৱে কি বুজাইছে পেটছ অফ ভেলভেট শব্দটোৰ অৰ্থ হৈছে যে বাঘটোৰ ভৰিৰ দাঁত কোমল অংশচোৱা গম পাইছেনে অৰ্থাৎ কেজেড যিটো টাইগাৰ হয় সেই কেজেড টাইগাৰটোৰ ভৰিৰ যিটো তলৰ ডাঠ কোমল অংশচোৱা সেই ডাঠ কোমল অংশচোৱাৰ কথা কোৱা হৈছে আৰু যিটোৱে কি কৰে হুইচ এলাউজ মুভমেণ্ট উইদাউট এনি চাউণ্ড আৰু যিয়ে কোনো শব্দ নোহোৱাকৈ চলাচল কৰাৰ অনুমতি দিয়ে গম পাইছে অৰ্থাৎ কি হয় যে যিটো বাঘ হয় কেজেড টাইগাৰ সেই কেজেড টাইগাৰটোৰ ভৰিৰ যি তলৰ অংশচোৱা তাৰ যিটো পাউজ হয় যিটো পেটছ হয় গম পাইছেনে পেটছ বুলি দিছে দেখিছা যিটো পেটছ হয় সেই পেটছটো কেনেকুৱা ভেলভেট অৰ্থাৎ মখমলৰ দৰে কোমল বুজি পাইছেনে খুব কোমল আৰু সেই বাঘটোৰ যি কোমল অংশচোৱা আছে ভৰিৰ তলৰ সেই কোমল অংশচোৱাই কি কৰে বাঘটোৱে কোনো শব্দ নোহোৱাকৈ খোজ কঢ়াৰ অনুমতি দিয়ে মানে কি বাঘটোৱে খোজ কাঢ়োঁতে ভৰিৰ তলৰ পৰা কোনো ধৰণৰ ছাউণ্ড ক্ৰিয়েট নহয় বা কোনো ধৰণৰ শব্দৰ সৃষ্টি নহয় বুজি পাইছা সেই কথাটো কৈছে এতিয়া তোমালোকে চাই লোৱা ইয়াত যে কৈছে ঠিক মানে তোমালোকে জানাই মই কৈছিলোঁ ডাঠ গম পাইছা ছফ্ট পাউজ মানে কি কৈছে কোমল ভৰিৰ তলৰ অংশচোৱাৰ কথা কৈছে দা টাইগাৰ মানে কেজেড টাইগাৰটোৰ কথা কৈছে অৰ্থাৎ কেজেড টাইগাৰটোৰ পিঞ্জৰাটোৰ আবদ্ধ বাঘটোৰ ঠিক অৰ্থাৎ ডাঠ কোমল ভৰিৰ তলৰ অংশচোৱাৰ কথা কৈছে গম পাইছেনে হুইচ মানে ইয়াৰ কি বুজাইছে হুইচ মানে ইয়াত যি তোমাৰ ছফ্ট পাউজ অফ দ্য কেজেড টাইগাৰ সেই
কেজে টাইগাৰটোৰ কোমল অংশ চোৱা অৰ্থাৎ ভৰিৰ তলৰ কোমল অংশ চোৱাৰ কথা কৈছে। এলাউজ মুভমেণ্ট উইদাউট এনি চাউণ্ড, এলাউজ মুভমেণ্ট উইদাউট এনি চাউণ্ড মানে কি বুজাইছে, যে কোনো শব্দৰ অবিহনে কি হয় খোজকঢ়াৰ অনুমতি প্ৰদান কৰে, যিটো বুজি পাইছেনে, মানে কোনো চাউণ্ড ক্ৰিয়েট নহয় তাত, সেই কথাটোৱে বুজাইছে। অৰ্থাৎ কি যে খোজকঢ়া অৰ্থাৎ মুভমেণ্ট অৰ্থাৎ চলাচল কৰা, বাঘটোৱে ইফালৰ পৰা সিফালে যি পিঞ্জৰাটোৰ আবদ্ধ হৈ সি চলাচল কৰি আছে, সেই চলাচলত কি হয় সেই ভৰিৰ তলৰ অংশ চোৱাই কোনো ধৰণৰ চাউণ্ড ক্ৰিয়েট নকৰে বা কোনো ধৰণৰ শব্দৰ সৃষ্টি নকৰে। ক্লিয়াৰ, বুজি পালা? নেক্সট কুৱেশ্যনটো চোৱা এতিয়া আমাক কি সুধিছে, আমাক সুধিছে যে হোৱাট ইজ মিণ্ট বাই ভেলভেট কোৱাইট ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু, মানে কি এই টাইগাৰ ইন দ্য জু নামৰ যিটো পয়েম, সেই পয়েমটোত ভেলভেট কোৱাইট নামৰ যিটো কোটেশ্যনত আছে ৱৰ্ডটো, এই ৱৰ্ডটোৱে কি বুজাইছে বা এই যিটো ভেলভেট কোৱাইট হয় শব্দটো তাৰ অৰ্থটো কি হয়, বুজি পাইছা? আনচাৰটো হ'ব চোৱা, যে ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু দ্য ৱৰ্ড ভেলভেট কোৱাইট মিনচ দ্য চফ্ট এণ্ড চাইলেণ্ট পাউজ অফ দ্য কেজে টাইগাৰ হুইচ এলাউজ মুভমেণ্ট উইদাউট এনি চাউণ্ড, মানে কি বুজাইছে যে এই টাইগাৰ ইন দ্য জু নামৰ যিটো পয়েম, সেই পয়েমটোত ভেলভেট কোৱাইট নামৰ যিটো ৱৰ্ড হয় সেই ভেলভেট কোৱাইট ৱৰ্ডটোৱে বুজাইছে যে যিটো কেজে টাইগাৰ হয় যিটো পিঞ্জৰাত আবদ্ধ বাঘ, সেই বাঘটোৰ ভৰিৰ কোমল আৰু শান্ত তলচোৱা, গম পাইছেনে, অৰ্থাৎ ভৰিৰ কোমল যি তলচোৱা সেই তলচোৱা কি হয় শান্ত হয়, চাইলেণ্ট হয় বুলি কৈছে। মানে কেলৈ শান্ত হয় বুলি কৈছে, কাৰণ সেই ভৰিৰ যি কোমল তলচোৱা আছে বাঘটোৰ, সেই ভৰিৰ কোমল তলচোৱাই কোনো ধৰণৰ চাউণ্ড সৃষ্টি নকৰে, কোনো ধৰণৰ শব্দৰ সৃষ্টি নকৰে, সেইকাৰণে শান্ত চাইলেণ্ট বা নীৰৱ বুলি কোৱা হৈছে। মানে কি কেজে টাইগাৰটোৰ ভৰিৰ তলৰ যি কোমল অংশচোৱা আৰু যি শান্ত অৰ্থাৎ যি নীৰৱ যি অংশচোৱা, সেই অংশচোৱাই কি কৰে কোনো ধৰণৰ শব্দৰ সৃষ্টি নকৰে। যেতিয়া বাঘটোৱে খোজকাঢ়ে তাৰ পিঞ্জৰাটোৰ ভিতৰত ইফালৰ পৰা সিফাললৈ, তেতিয়া কি হয় সেই বাঘটোৰ খোজত কিন্তু কোনো শব্দৰ সৃষ্টি নহয়, বুজি পাইছা? সেইকাৰণে ইয়াত কি বুলি কোৱা হৈছে চফ্ট এণ্ড চাইলেণ্ট পাউজ অফ দ্য কেজেড টাইগাৰ, মানে কি যে বাঘটোৰ কোমল আৰু শান্ত বা নীৰৱ ভৰিৰ তলৰ অংশচোৱা যিয়ে বাঘটোৱে চলাচল কৰোঁতে কোনো ধৰণৰ চাউণ্ডৰ সৃষ্টি নকৰে, বুজি পাইছা? সেইটোৱে কৈছে। এতিয়া তোমালোকে এইখিনিত যে চাইলেণ্ট বুলি কৈছে, চাইলেণ্ট বুলি কিয় কৈছে বুজি পালা, নীৰৱ বা শান্ত বুলি কিয় কৈছে, চাইলেণ্ট পাউজ মানে শান্ত ভৰিৰ অংশচোৱা, বুজি পালা? সেইটোৱে কৈছে, কাৰণ কিয় কৈছে, আমাক যদি সোধে যে ভেলভেট কোৱাইটৰ অৰ্থটো কি, আমি এনেকৈ লিখিব লাগিব যে কিয় কৈছে, কাৰণ বাঘটোৰ যি ভৰিৰ তলৰ অংশ চোৱা সেইটোতো কোমল হয়, চফ্ট মখমলৰ দৰে কোমল হয়, সেইটো আমি জানোৱেই, কিন্তু ইয়াত চাইলেণ্ট পাউজ বুলি কৈছে, মানে কিয় কৈছে, কাৰণ সেই ভৰিৰ যি তলৰ অংশ চোৱা আছে বাঘটোৰ সেইটোতো কোমল হয়েই, চফ্ট হয়, লগতে কি হয় চাইলেণ্টো হয়, মানে কি শান্তও হয়, কাৰণ বাঘটোৰ যি ভৰিৰ তলৰ কোমল অংশ চোৱা যিহেতু সি খোজকাঢ়ে, খোজকাঢ়িলে কি হয় সেই কোমল অংশ চোৱাৰ পৰা কোনো ধৰণৰ শব্দৰ সৃষ্টি নহয়, সেইকাৰণে তাক শান্ত বা চাইলেণ্ট বুলি কোৱা হৈছে, বুজি পাইছা? এতিয়া এই কুৱেশ্যনটোৰ আনচাৰ বুজি পালা, এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ। What is meant by quiet in the poem A Tiger in the Zoo? মানে কি যে এই টাইগাৰ ইন দ্য জু নামৰ পয়েমটোত কোৱাইট শব্দটোৱে কি বুজাইছে, কোৱাইট যিটো ৱৰ্ড আছে এই ৱৰ্ডটোৰ অৰ্থটো কি হয়, আনচাৰটো হ'ব ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু দ্য ৱৰ্ড কোৱাইট মিনচ চাইলেণ্ট, মানে কি এই টাইগাৰ ইন দ্য জু নামৰ যিটো পয়েম আছে সেই পয়েমটোত কোৱাইট মানে হৈছে কি চাইলেণ্ট, অৰ্থাৎ কি কোৱাইট যিটো শান্ত সেই শান্তৰ অৰ্থটো হৈছে কি হয় চাইলেণ্ট, নীৰৱ যিটো, বুজি পাইছানে, সেইটোৱে বুজাইছে। এতিয়া চাইলেণ্ট মানে তোমালোকে জানাই যিটো নীৰৱ, গম পালা? এতিয়া এই যিখিনি কুৱেশ্যন আছে এই কুৱেশ্যনখিনি তোমালোকে নিশ্চয় ভালদৰে বুজি পালা, নাও ইউ কেন নোট ডাউন দিছ আনচাৰ্ছ।